पे चर्चा होगी उससे समाधान होगा, नारेबाजी से समाधान नहीं होगा। सरकार तैयार है चर्चा के लिए। মণিপুৰৰ ঘটনাক লৈ উত্তাল দেশৰ ৰাজনীতি। মণিপুৰৰ ঘটনাক লৈ শুকুৰবাৰে উস্থগিত হয় সদন। লোকসভাৰ অধ্যক্ষ সদনলৈ প্ৰৱেশ কৰিছিলেহে মাথো। মণিপুৰৰ ঘটনাৰ উত্তৰ বিচাৰি বিৰোধীয়ে উত্তাল কৰি তোলে সদন। প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে সদনত মণিপুৰৰ ঘটনাৰ আলোচনা বিচাৰিছিল যদিও বিৰোধীয়ে সৃষ্টি কৰা হুলস্থলীয়া পৰিস্থিতিৰ বাবে অধ্যক্ষই 12 বজা পৰ্যন্ত স্থগিত ৰাখে সদনৰ কাম কাজ। বিৰোধীৰ আছিল 3টা দাবী। মণিপুৰৰ মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিব লাগে, সংসদৰ সৰ্বদলীয় প্ৰতিনিধিৰ দল প্ৰেৰণ কৰিব লাগে মণিপুৰলৈ, প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰীয়ে সংসদত উত্তৰ দিব লাগিব। মণিপুৰৰ ঘটনাক লৈ মহাৰাষ্ট্ৰ বিধানসভাতো সৃষ্টি হয় উত্তেজনা। মহিলা বিধায়কে মণিপুৰৰ ঘটনাক লৈ আলোচনা বিচাৰে, কিন্তু অধ্যক্ষই আলোচনাৰ অনুমতি নিদিয়াত সদন ত্যাগ কৰে বিৰোধীয়ে। মণিপুৰৰ ভাইৰেল ভিডিঅ'ই সমগ্ৰ দেশতে চাঞ্চল্যৰ সৃষ্টি কৰাৰ সময়তে অসম ভ্ৰমণ কৰা কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে ক'লে, ইট ইজ এ ছিৰিয়াছ ইছু এজ ইট ইজ এ ছেনছিটিভ ইছু এজ ইট ইজ দ্যাট মণিপুৰ ৱাজ গোইং থ্ৰু এণ্ড অল কমিউনিটিজ ৱাজ সাফৰিং at that time for having this kind of incident really hurts every one of us and there's no word with which we can explain or even try to address the issue. The perpetrators will have to be caught. Some arrests have been made yesterday and I'm sure no effort will be left unaddressed in getting মণিপুৰৰ ঘটনাক লৈ বিজেপিক কঠোৰ সমালোচনা কৰিলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। ভাজপা কহা গিয়া আপকা বেটি বাচাও স্লোগান, আজ বেটি জলা রহা হ্যায়, আজ বেটি জল রহা হ্যায়, আজ মণিপুর জল রহা হ্যায়, আজ পুরা দেশ জল রহা হ্যায়। বিলকিস কো জো মার্ডার কেস কা বিলকিস কা ও ভি আপ ছোড় দিয়া। মণিপুৰৰ ঘটনাক লৈ হুক হুকাই কান্দিলে এগৰাকী বিজেপি সাংসদে। মণিপুৰ কাণ্ডক লৈ প্ৰদেশ কংগ্ৰেছৰ মুখ্য কাৰ্যালয় ৰাজীৱ ভৱনত প্ৰতিবাদ সাব্যস্ত কৰে মহিলা কংগ্ৰেছে। অভিযুক্তক কঠোৰ শাস্তি দিয়াৰ দাবীৰে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। আজি নারী সমাজ জাগিছে, আমি অসম প্রদেশ মহিলা কংগ্রেস। মণিপুৰ চৰকাৰক তীব্র সমালোচনা কৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। ইয়াতকৈ ডাঙৰ দুৰ্ভাগ্য কি হ'ব পাৰে যে ৰাজ্যখনৰ মুখ্যমন্ত্ৰীয়ে কৈছে ঘটনাটো দুমাহলৈকে তেখেতে গমেই নাপায়। যদি মুখ্যমন্ত্ৰীজনে দুমাহলৈকে ঘটনাটো গম নাপায়, এনেকুৱা ধৰণৰ এটা ঘটনা গোটেই বিশ্বৰ সন্মুখত আজি ভাৰতবৰ্ষৰ সন্মান হানি হৈছে। অগপ সভাপতি তথা মন্ত্ৰী অতুল বৰাই মণিপুৰৰ ঘটনাক গৰিহণা দি ক'লে, নিন্দা কৰোঁ, নিন্দা কৰিছোঁ আৰু মাননীয় প্ৰধানমন্ত্ৰীয়ে এই ক্ষেত্ৰত ষ্টাৰ্ণ একশ্যন ল'ব বুলি দেশবাসীক আশ্বাস দিছে আৰু গম পাইছোঁ যে যোৱাকালি সন্দেহযুক্ত তেনে ব্যক্তি ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে। ইপিনে মণিপুৰৰ ঘটনাক লৈ ডিব্ৰুগড়ৰ চৌকিডিঙিত প্ৰতিবাদত বহিল বিশিষ্ট লেখক সাহিত্যিক জুৰি বৰা বৰগোহাঁই, নাৰী নেত্ৰী বিচিত্ৰা খাৰঘৰীয়া আৰু অৰ্পণা বৰা। এই মন্ত্ৰীসকল ক'ত আছে? বাল বিকাশ মন্ত্ৰী আজি স্মৃতি ইৰাণী ক'ত আজি লুকাই আছে? নিউজ ডেস্ক ৰিপৰ্ট।
নিউজ 18 অসম নর্থ ইস্ট। সদন কি কার্রবাই 12 বাজে তক স্থগিত কি যাতি।